EVM থকা স্ট্রং রুমত CCTV বিকল 4 ঘন্টা ধরে বিকল হৈ থাকিল স্ট্রং রুমর মনিটর স্ট্রং রুমর CCTV বিকলত সন্দেহৰ গুন্ধ পালে প্রার্থী মনোজ থানুৱাৰে ক্যামেরা সমুখত আপৰ ডিব্ৰুগড়ৰ প্রার্থী মনোজ থানুৱাৰে তুলিলে বিস্ফোৰক অভিযোগ যোৱা নিশা 2:20 বজাত হোৱা CCTV মনিটৰটো বিকল হোৱা বুলি আমি গম পালো আমি গম পাওঁতে পাৰে পাই 4টামান বাজিলে ৰাতিপুৱা আৰু লগে লগে আমি জিলা প্ৰশাসন জিলা উপায়ুক্তক আমি এটা মেছেজৰ জৰিয়তে তেখেতক আমি অৱগত কৰিলোঁ তিনিচুকীয়াত সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ EVM থকা ষ্ট্ৰং ৰুমত CCTVৰ মূল মনিটৰ বিকল হোৱাৰ খবৰ পালে মনোজ থানুৱাৰে পুৱতি নিশা 2:20 পৰা বিকল হৈ থকা CCTVৰ মূল মনিটৰ কাৰেণ্ট যোৱাৰ পিছৰ পৰা প্ৰায় 4 ঘণ্টা ধৰি বিকল হৈ থাকিল এই খবৰ পায়ে সামাজিক মাধ্যমত প্ৰথমে উদ্বেগ প্ৰকাশ কৰিলে মনোজ থানুৱাৰে মনোজ থানুৱাৰৰ পোষ্টক কেন্দ্ৰ কৰি ৰাজনৈতিক মহলতো সৃষ্টি হ'ল তীব্ৰ প্ৰতিক্ৰিয়াৰ আপৰ নেতাৰ লগতে অসম জাতীয় পৰিষদেও লিখিত অভিযোগ দিয়ে প্ৰশাসনক তিনিচুকীয়া মাকু ডিগবৈ ডুমডুমাৰ 4টা বিধান সমষ্টিৰ ভোটদানৰ EVM বন্দী হৈ আছে ষ্ট্ৰং ৰুমটোত পুৱা 4 বজাত তিনিচুকীয়াৰ আয়ুক্তক ঘটনা সন্দৰ্ভত অৱগত কৰি বিকল হৈ থকা 4 ঘণ্টাৰ ফুটেজ দেখুৱাবলৈ থানুৱাৰে দাবী তোলে জনাইছো যে আমাৰ প্ৰায় 4 ঘণ্টা CCTV বিকল হৈ থাকিলে মনিটৰটো বিকল হৈ থাকিলে গতিকে এই 4 ঘণ্টাৰ ৰেকৰ্ডিংটো আমাক দেখুৱাব লাগে বুলি কিন্তু এতিয়ালৈকে আমি চাবলৈ পোৱা নাই কিন্তু তেখেতে আমাক এছুৰেঞ্চ দিছে যে আমাক 4 ঘণ্টাৰ ফুটেজটো চাবলৈ দিব বুলি এই সমগ্ৰ ঘটনাত ৰহস্যৰ গুন্ধ পাইছে থানুৱাৰে সম্পূৰ্ণ নতুনকৈ সংলগ্ন কৰা মনিটৰ বিকল কেনেকৈ হ'বলৈ পালে তাক লৈও আচৰিত থানুৱাৰ ৰাইজৰ মনত শংকা জাগি আছে যে কিবা কাৰণত অগণতান্ত্ৰিক পদ্ধতিৰে যিটো ৰাইজৰ যিটো জনমত আছে সেই ৰাইজৰ জনমতটো নচ্ছাত কৰিবলৈ কোনোবা চেষ্টা কৰিব পাৰে নেকি গতিকে প্ৰশাসনৰ এইটো দায়িত্ব যে ৰাইজৰ মনৰ পৰা তেনেধৰণৰ যিখিনি মনত শংকা আহে সেই শংকাটো তৎকালীনভাৱে দূৰ কৰি দিয়াটো প্ৰশাসনৰ দায়িত্ব বুলি মই ভাবিছোঁ আনহাতে মনোজ থানুৱাৰৰ অভিযোগ পোৱাৰ পিছতেই অভিযোগক গুৰুত্ব সহকাৰে লৈ তৎকালীন তদন্ত কৰে তিনিচুকীয়া প্ৰশাসনে ইয়াৰ পিছতে সংবাদ মেল পাতি আয়ুক্তই সদৰি কৰে 4 ঘণ্টা নহয় 5 ঘণ্টাৰ বাবে বিকল হৈছিল CCTVৰ মূল মনিটৰ কাৰেণ্ট যোৱাৰ বাবেই বিজুতি ঘটিছিল কিন্তু ষ্ট্ৰং ৰুমত সকলো ঠিকে থকাৰ দাবী তুলি CCTV ভিডিঅ' ৰাজহুৱা কৰে প্ৰশাসনে অল দ্য ক্লেইমছ আৰ আনচাবষ্টেনচিয়েটেড একোৱে হোৱা নাই ষ্ট্ৰং ৰুমত জাষ্ট যেতিয়া আপোনাৰ কাৰেণ্টটো গৈছিলে তেতিয়া মনিটৰটোৱে অলপ দেৰিৰ কাৰণে বন্ধ হৈছিল কিন্তু ৰাতি আছিল যিহেতু টেকনিকেল অপাৰেটাৰ এণ্ড এভৰি ওৱান ৱান্টেড কি ডে লাইট হওক তাৰ পিছত তেওঁলোকে এটা ষ্টেপ ল'ব আৰু ইমিডিয়েটলি ৰাতিপুৱাই চব মনিটৰ আকৌ চলা ষ্টাৰ্ট কৰিলে মনিটৰৰ এতিয়াও পলিটিকেল পাৰ্টি ৰিপ্ৰেজেণ্টেটিভছ আৰ কণ্টিনিউৱাছলি ভিউইং আৰু ফাইনেলি আমাৰ হাতত চব ফুটেজো আহি পৰিছে যেই পিৰিয়ড অফ টাইম তেওঁলোকে কৈ আছিলে ইট ইজ অলৰেডি এভেইলেবল উইথ আছ যদি আপোনালোকে বিচাৰে আপোনালোকৰ এইটো লৈ পেলাই লৈ যাব পাৰে তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সহযোগত জেছিম আহমেদ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট